Breaking news, Duliajan or অইলৰ তৈলখাতত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা জুৰাজান সমীপৰ 16 নং তৈলখাতত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে তৈলখাতত দুৰ্বৃত্তই অগ্নিসংযোগ কৰাৰ সন্দেহ কৰা হৈছে অগ্নিকাণ্ডৰ ফলত তৈলখাতৰ ব্যাপক ক্ষতি ঘটা হৈছে আমি দেখুৱাইছো এই মুহূৰ্তত আপোনাক এক্সক্লুসিভলি সেই দৃশ্য তৈলখাতত জুই দেখি আতংকিত হৈছে অঞ্চলবাসী জুই নুমাবলৈ অহৰহ চেষ্টা কৰা হৈছে তৈলখাতৰ ব্যাপক ক্ষতি হৈছে সৌভাগ্যক্ৰমে হতাহত কোনো লোক হোৱা নাই তৈলখাতত জুই দেখি আতংকিত হৈছে অঞ্চলবাসী অগ্নি নিৰ্বাপক বাহিনীৰ এই তৎপৰতা আপোনাক দেখুৱাইছো জুই নিৰ্বাপন কৰিবলৈ অহৰহ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে কিন্তু এনেকৈ দপদপকৈ জ্বলি উঠিছে এই ঘটনাই প্ৰথম নহয় ইয়াৰ পূৰ্বেও দুলিয়াজানৰ বিভিন্ন প্ৰান্তত তেল নিৰ্গত হোৱাৰ পাছত জুই নুমাবলৈ যৎপৰোনাস্তি চেষ্টা কৰা দেখা গৈছিল দমকল বাহিনীক অগ্নি নিৰ্বাপক বাহিনীক আৰু তাৰ এইবাৰো ব্যতিক্ৰম হোৱা নাই অইলৰ তৈলখাদত এয়া ভয়ংকৰ অগ্নিকাণ্ড জুৰাজান সমীপৰ 16 নং তৈলখাদত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে কোনো দুৰ্বৃত্তই তেল চুৰি কৰে আৰু কোনো সময়ত সেইসমূহ লিক মাৰি থৈ নোযোৱাৰ কাৰণে তাত জুইৰ সূত্ৰপাত হয় পৰৱৰ্তী সময়ত কোনোৱে অগ্নিসংযোগ কৰা বুলিও সন্দেহ প্ৰকাশ কৰিছে তৈলখাতৰ ব্যাপক ক্ষতি সাধন হয় ইয়াৰ পাছত সৌভাগ্যক্ৰমে কিন্তু কোনো লোক হতাহতি হোৱা নাই জুই দেখি অঞ্চলবাসী আতংকিত হয় প্ৰশাসনৰ লোকে তেওঁলোকক ততাতৈয়াকৈ নিৰাপদ স্থানলৈ লৈ যায় যিকোনো মুহূৰ্তত ভয়ংকৰ অঘটন সংঘটিত হ'ব পৰাৰ সম্ভাৱনা আছিল ফায়ার এক্সটিংগুইশ্বারে পরবর্তী সময়ত এই জুই নির্বাপিত করা হয় আমি দেখুৱাইছো আপোনাক তিনিটাকৈ ফায়ার এক্সটিংগুইশ্বার ইউজ করা হৈছে জুই নুমুৱাবলৈ প্রায় 15-20 ফুট উচ্চতালৈকে এই জুইৰ লেলিহান শিখা ওলোৱা দেখা গৈছিল পরবর্তী সময়ত তেওঁলোকৰ তৎপরতাত জুই নির্বাপিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা নিশ্চিত বিপদৰ পৰা ৰক্ষা পৰিছে অঞ্চলবাসী স্থানীয় লোকসকল দুলিয়াজানৰ অইলৰ তৈলখাদত এটা ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা